Hello friends, welcome back to my channel. If you are new to my channel, then I would like to introduce myself as Pallavi. I make haul videos, product review, then blogs, then interview-related content in my channel. So don't forget to subscribe to my channel. Also hit the bell notification so that you can get notified every time I upload a video. And also. Uh, কমেণ্ট নিদি কমেণ্ট ছেকশ্যন বিল' এবাউট দিছ ভিডিঅ' চ' আজি আপোনালোকক লৈ আহিছোঁ মই উৎসৱ বিবাহ ভৱনলৈ আৰু এই বিবাহ ভৱনটো আছে জাগিৰোডত বি জাগিৰোডত আৰু বহুতকেইটা বিবাহ ভৱন আছে কিন্তু উৎসৱ বিবাহ ভৱনটোহে আজি মই দেখাব লৈছোঁ এয়া কাষতে মাছৰ বজাৰ এখন জাগিৰোডৰ চিনেমা হলটো যাৰ নাম হৈছে কি গণেশ টকীজ আৰু লগতে ফ্ৰণ্টত আপোনালোকে দেখিব যে জিম আছে এইখিনি তিনি চাৰিটামান ফ্ল'ৰ আছে প্ৰতিটো ফ্ল'ৰৰ পৰাই মই ছাৰাউণ্ডিং ভিউটো দিবলৈ চেষ্টা কৰিছোঁ লগতে আজি এটা ফ্ল'ৰতহে মানে যিটো ফ্ল'ৰত সাধাৰণতে ৰিচেপশ্যনটো হয় সেই ফ্ল'ৰটোতে মানে ব্ৰাইডজনীও আছে আৰু লগতে তাতো ৰিচিপশ্যন মানে ৰিচিপশ্যন আৰু এই পাৰ্টিটোত অকল মানে এটা ফ্ল'ৰহে ইউজ কৰিছে বাকী দুটা ফ্ল'ৰ লোৱা নাছিলে এইটো এক্সোৱেলি অৰ্গেনাইজাৰ ওপৰত ডিপেণ্ড কৰে যে তেওঁলোকক কিমানখিনি এৰিয়া লাগিব আৰু মেইন মটিভটো হৈছে যে এই ভিডিঅ'টো মই উৎসৱ বিবাহ ভৱনটোৰ কেপাচিটি বা কেনে কিমানখিনি এৰিয়া আছে কেনেকুৱা সা সুবিধা আছে চ' গোটেইখিনি দেখাব চেষ্টা কৰিছোঁ এয়া দেখিছে কিমানখিনি মানুহ অলৰেডি বহি আছে আৰু কিমান মানুহ এট এ টাইম এইখিনি বহি থকা এৰিয়া আৰু ইয়াৰ বেক চাইডে আছে মানে যি য'ত খায় আৰু সেই খোৱা এৰিয়াটো আছে চ' পাৰ্টিশ্যন কৰি দিছে কিন্তু বহুত ডাঙৰ ফ্ল'ৰ মানে এইটো আৰু এইটো প্ৰায় থাৰ্ড ফ্ল'ৰত আছিলে এই ফ্ল'ৰটো থাৰ্ড ফ্ল'ৰ হ'ব আৰু এয়া মানুহ ঘৰে কেনেকৈ কি ইয়াত একচুৱেলি বাহিৰৰ পৰা কেটাৰিং গ্ৰুপটো আনিছে কেটাৰিং গ্ৰুপটো হৈছে আৰ জে কেটাৰিং গ্ৰুপ জাগিৰ দৰে হয় লগতে ইয়াত কেমেৰা পাৰ্চন এজন পাব সেই কেমেৰা পাৰ্চন হৈছে মৃদুল চৌধুৰী এই তেওঁৰ যদি আপোনালোকে তেওঁক যদি কণ্টেক্ট কৰিব বিচাৰিছে তেনেহ'লে মই ডেছক্ৰিপশ্যনত তেওঁ নাম্বাৰটো দি দিম লগতে এয়া হৈছে হোষ্ট যি ঘৰ মানুহৰ মানে হোষ্ট আছিলে তেওঁ এয়া মাক হয় এই আইমাৰ লগত কিছু কথা পাতিলোঁ মাত দিলোঁ আৰু তেওঁলোক কথা পাতি আছিলোঁ কাৰণে কেমেৰাটো আচলতে ভালকৈ ধৰা নহ'ল আৰু তেওঁলোকে এয়া ঘৰৰ পৰাই তামোল আনি পেলাই কাটি আছে চ' এইখিনি আছিলে তাৰপিছতে ভাবিলোঁ অকণমান প্ৰথমে দেখাই দিওঁ তেতিয়া গৈ পোৱাৰ পিছতে ভিডিঅ'টো লৈছিলোঁ এয়া বহুতখিনি মানুহে খাই আছে কেটাৰিংটো এয়া দেখিছে ধুনীয়াকৈ থোৱা জেগা আছে এয়া বেছি নিফালে মানে ৱাছৰুমো আছে ইফালে তাৰপিছতে ইফা ইফালে এতিয়া কিটচেন থাকিব এইটো কিটচেন হয় কিটচেনটোত সোমাই নগ'লো খুব হিট আহি আছিলে বনাই আছিলে তেতিয়া এয়া বাকী ইফালে ষ্ট'ৰৰুম টাইপো আছে চ' বহুত ডাঙৰ এৰিয়া এয়া পানী এনেকুৱা দিছে ডিছপজেবল ৱাটাৰ এভেইলেবল থাকে লগতে এয়া মানুহ দেখিছে খাই আছে তাৰপিছত বহাৰো সুবিধা ধুনীয়াকৈ তাৰপিছত অকণমান আকৌ এইখিনি আহিলোঁ ছাৰউণ্ডিংটো আকৌ দেখাব চেষ্টা কৰিছোঁ মাছৰ বজাৰ আছে যে সেইকাৰণে দেখিছে কাৰ্টুনত মাছ আছে লগতে আইচ মানে আইচত থৈ দিব ডাঙৰ ডাঙৰ আইচ ৰাখিছে আৰু সেইদিনাখন মাছৰ বজাৰখন মানে ৰান হৈ থকা নাছিলে সেইকাৰণে আপোনালোকক দেখাব নোৱাৰিলোঁ আৰু ইয়াত গণেশ টকিচত বা চিনেমা চাইও পাইছোঁ আৰু ৰিচেণ্ট আপোনালোকক যদি পপুলাৰ চিনেমা এখনৰ নাম ক'ব বিচাৰোঁ যিখন চাইছিলোঁ সেইখন হৈছে ৰত্নাকৰ আৰু ইয়াৰ এন এছ থাৰ্টি চেভেনৰ কাষতে মানে আৰু ইয়াৰ এই এইখিনি এৰিয়াতে একদম এইটো চেণ্টাৰ প্লেচ হয় ইয়াৰ কাষতে জ জাগিত কলেজখনো আছে আৰু এওঁৱে হৈছে মৃদুল চৌধুৰী ইয়াৰ কেমেৰা পাৰ্চন আছিলে তাৰপিছত দুজন কেমেৰা পাৰ্চন আছিলে কিন্তু এওঁৰে মই কণ্টেক্ট কৰিব পাৰিলোঁ আৰু নাম্বাৰটো দি দিছোঁ তাৰপিছত ইয়াৰ কিছু যি ফুড মানে তাত ছাৰ্ভ হৈছিলে সেইদিনাখন ৰিচেপশ্যন সেইটো দেখাইছোঁ আৰু আপোনালোকে দেখিছে কেটাৰিং গ্ৰুপটোৱে মানে কমপ্লিটলি প্ৰিকচনছ মেইনটেইন কৰিছে ক'ভিড প্ৰট'কল মেইনটেইন কৰাৰ নিচিনা হৈছে আৰু য'ত খাবলৈ বহিছিলোঁ টেবুলখন বেক চাইডৰ মানে দি এই ভিউটো লৈছোঁ ডাউন হ'লে তাৰপিছত এইখিনি ল'ৰা ছোৱালীৰ লগত বহিছিলোঁ এয়া দেখিছে কি মৰম লগা ল'ৰা ছোৱালী খাই আছে ধুনীয়াকৈ আৰু এয়া ভিউটো দেখুৱাই দিছোঁ এয়া দেখিছে কিমান মানে ধুনীয়াকৈ মানে বহুতখিনি মানুহ একচুৱেলি এট এ টাইম মানে ইয়াত এডজাষ্টেড হৈ যায় থাকিব পাৰে আৰু এনেকুৱাত বাকী ফ্ল'ৰকেইটাও এনেকুৱাই ডাঙৰ ডাঙৰ হয় আৰু যেতিয়া ব মানে কিছুমান মানে মানুহৰ ওপৰত ডিপেণ্ড কৰে যে কিমান ডাঙৰকৈ মানে পাতিছে সেইটো আৰু এয়া এইটো ষ্ট'ৰৰুমত এইটো মানে প্লাষ্টিক বা পাতবোৰ মানে হেৰি কৰি আছিলে চাফা কৰি আছিলে আৰু এইটো জিম কমপ্লেক্স আছে এইখিনি তাৰপিছতে এয়া এই এইখিনি এডুকেশ্যনেল ইনষ্টিটিউচন কিছুমানো আছে আৰু বাহিৰৰ পৰা এয়া কিছু ফটো লৈছিলোঁ আশা কৰোঁ আপোনালোকৰ ভাল লাগিব ভিডিঅ'টো ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ আজিলৈ ইমানেই আছিলে ব্লগটো থেংক ইউ ছ' মাচ বাই